মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি নিৰ্ভুল মানে একুৰেট আৰু যথাৰ্থ মিনছ প্ৰিচিছন এই দুটাৰ বিষয়ে আমি পঢ়িম। চ' প্ৰথমতে এই দুটা তোমালোকে বুজি পাব লাগিব। এই দুটা বুজি পালে তোমালোকে ইজিলি পৰীক্ষাত লিখিব পাৰিবা। ধৰি লৈছোঁ এটা বস্তু, মই তোমালোকক এটা এক্সাম্পলৰ সহায়ত ধুনীয়াকৈ বুজাই দি আছোঁ। ধৰি লৈছোঁ বস্তু এটাৰ প্ৰকৃত ভৰ, ধৰি লৈছোঁ মোৰ হাতত এটা বস্তু আছে, সেই বস্তুটোৰ ওজন মই জানো কিমান, একদম একুৰেট 100% একুৰেট কিমান, 2 গ্ৰাম। মই বহুতবাৰ জুখিছোঁ, তো কিমান পাইছোঁ, 2 গ্ৰাম পাইছোঁ, হৈ গ'ল। ইয়াৰ ট্ৰু ভেলু কিমান, 2 গ্ৰাম। চ' এতিয়া তিনিজন ছাত্ৰক মই কি কৰিব দিম, বস্তুটো মই জুখিব দিম, হৈ গ'ল। এ নামৰ ছাত্ৰজনে জুখি কেনে এইটো মান পালে, বি নামৰ ছাত্ৰজনে জুখি কেনে এইটো এই দুটা মান পালে, প্ৰথম এইটো পালে, দ্বিতীয় দুবাৰ জুখিব দিছোঁ, নেক্সট এইটো পালে, আৰু চি নামৰ ছাত্ৰজনে কি কৰিলে, প্ৰথমতে এইটো পালে, নেক্সট এইটো পালে, হৈ গ'ল। এতিয়া ইয়াৰ ভিতৰত কোনটো তোমালোকৰ যথাৰ্থ, কোনটো নিৰ্ভুল, এইবিলাক আমি জানিব লাগিব। চোৱা, এতিয়া তোমালোকে ইয়াত চোৱা, ইয়াত টাৰ্গেট কৰিব লাগিব এই দুটা সংখ্যা। ইয়াতে কি আছে, 0.95 আছে আৰু ইয়াতে 0.93 আছে। দুইটাই প্ৰায় কি হয়, এই সংখ্যা দুটা দুই মানে দুইতকৈ বহুতখিনি কম, কিন্তু তোমালোকে চোৱা, তেওঁ প্ৰথম ল'ৰাজনে প্ৰথম যিটো মান পাইছিল, নেক্সট টাইমো সেইটো মানে পোৱা বুলি ধৰিব পাৰি, একদম সমান মান পাইছে। কিন্তু তেওঁৰতো এনেকুৱা হ'ব পাৰে, তেওঁ কৰোঁতে তেওঁ ঠিকেই কৰিছে, কিন্তু ইনষ্ট্ৰুমেণ্টটোৰ কিবা দোষ হ'ব পাৰে, যাৰ কাৰণে তেওঁ কি কৰিলে, দুই নাপালে, দুইতকৈ অলপমান কম পালে মানটো। কিন্তু তেওঁ ধুনীয়াকৈ কৰিছে, তেওঁৰ মানটো আমি কি বুলি ক'ব পাৰোঁ, একদম একুৰেট বুলি ক'ব নোৱাৰোঁ, মানে 2 গ্ৰাম পালে একুৰেট হ'লেহেঁতেন ক'ব নোৱাৰোঁ। কিন্তু তেওঁ যিহেতু মান দুটা একদম সমান পাইছে, তেওঁ যদি এনেকুৱাকৈ পালে হয়, একবাৰ বোলে 1.9 পালে আৰু একবাৰ বোলে 2.5 পালে, তো এনেকুৱা যদি বহুত ডিফাৰেঞ্চকৈ পালেহেঁতেন, তেতিয়াহ'লে তেওঁক আমি শুদ্ধ বুলি নক'লোহেঁতেন। তো যিহেতু তেওঁ মান দুটা সমান পাইছে, তো সেইকাৰণে আমি তেওঁক কি বুলি ক'ম, আমি ক'ম তেওঁক একদম একুৰেট বুলি আমি ক'ব নোৱাৰোঁ, কিন্তু তেওঁক যথাৰ্থ বুলি ক'ম। এইটো কি বুলি ক'ম আমি, এইটোক আমি যথাৰ্থ বুলি ক'ম। তেওঁৰ বহুত ভাল হোৱা নাই মানটো, কিন্তু হয়তো ইনষ্ট্ৰুমেণ্টটোৰ দোষৰ কাৰণেও এনেকুৱা হ'ব পাৰে। তো সেইকাৰণে, আৰু যিহেতু তেওঁ মান দুটা পূৰা চেম টু চেম পাইছে, সেইকাৰণে আমি তেওঁক কি বুলি ক'ম, যথাৰ্থ। এই দুটা মানক আমি কি বুলি ক'ম, এতিয়া যথাৰ্থ বুলি ক'ম, হৈ গ'ল, কিন্তু একুৰেট বুলি নকওঁ। এতিয়া বি নামৰ ছাত্ৰজনে কি কৰিছে, একবাৰ 1.94 পাইছে, একবাৰ 2.05 পাইছে, আৰু একবাৰ যদি তাক জুখিব দিওঁ, তেতিয়াহ'লে সি 3 গ্ৰাম পাব। বুজি পাইছা, তাৰমানে তেওঁৰ মানৰ কোনো, প্ৰথম মানটোৰ লগত দ্বিতীয় মানৰ কোনো সাদৃশ্য নাই। তেওঁক যদি প্ৰথম যদি এইটো মান পাইছে, দ্বিতীয়বাৰ যদি এইটো পাইছে, তৃতীয়বাৰ তেওঁ 3 গ্ৰামো পাব পাৰে, হৈ গ'ল, তেওঁৰ মানৰ কোনো মিল নাই। তো সেইকাৰণে এইটোক আমি ক'ম কি, যথাৰ্থ নহয়, এইটো নিৰ্ভুলো নহয়। এই মানটো তাৰমানে যদিও তেওঁ 2 গ্ৰামৰ ওচৰে পাঁজৰে পাইছে, কিন্তু তেওঁৰ মান দুটাৰ, প্ৰথম যিটো মান পাইছিল আৰু দ্বিতীয়বাৰ যিটো মান পাইছিল, এই দুটা মানৰ মাজৰ কোনো মিল নাই, এই দুটা বহুত ডিফাৰেঞ্চ আছে। তো সেইকাৰণে এওঁ কি নকওঁ, যথাৰ্থও নহয়, ই নিৰ্ভুলো নহয়, ই শুদ্ধও নহয়, এই বস্তুটোৱে শুদ্ধ নহয়, হৈ গ'ল। কিন্তু এইবাৰ তুমি 3 নম্বৰ চি নম্বৰ ষ্টুডেণ্টজন চোৱা, চি নম্বৰ ষ্টুডেণ্টজনে প্ৰথমবাৰ এইটো মান পালে, দ্বিতীয়বাৰ এইটো মান পালে, তোমালোকে চোৱা চোৱা মান দুটা একদম একদম ওচৰে পাঁজৰে পাইছে নে নাই, দুইটা মানে কি বুলি ক'ব পাৰি, চেম বুলিয়ে ক'ব পাৰি। আৰু তেওঁ কি কৈছে, তেওঁৰ যেতিয়া এভাৰেজ ল'ম আমি, তেতিয়া 2 গ্ৰাম হৈছে, তাৰমানে মই যিটো মান জুখিব দিছিলোঁ তেওঁ সেইটো মানে পাইছে, তাৰমানে তেওঁৰ একুৰেট হৈছে, নিৰ্ভুল হৈছে, তেওঁৰ কোনো ভুল নাই, তেওঁ এভাৰেজটো 2 গ্ৰাম ওলাইছে, লগতে তেওঁ যি দুটা মান পাইছে, সেই দুটা মানৰ মাজৰ ডিফাৰেঞ্চটো বহুত কম। তো সেইকাৰণে এওঁক আমি কি বুলি ক'ম, এওঁ একদম একুৰেট, বুজি পাইছা, এওঁ যিটো জুখিব দিছোঁ সেইটোৱে পালে, আৰু এওঁৰ মান দুটাৰ মাজৰ ডিফাৰেঞ্চটো বহুত কম হয়। চ' প্ৰথমবাৰ যিমান ভালদৰে কৰিছিল, দ্বিতীয়বাৰত তেওঁ বহুত ধুনীয়াকৈ কৰিছে, সেইকাৰণে তেওঁ একদম নিৰ্ভুল মান পাইছে। তো এতিয়া আমি চি ষ্টুডেণ্টজনক আমি কি বুলি ক'ম, নিৰ্ভুল বুলি ক'ম, আৰু বি এ ষ্টুডেণ্টজনক কি বুলি ক'ম, যথাৰ্থ বুলি ক'ম, আৰু বি ষ্টুডেণ্টক শুদ্ধও নহয়, যথাৰ্থও নহয়, নিৰ্ভুলো নহয়, এইটো মানে হোৱাই নাই প্ৰচেছটো, এওঁৰ মানে মানৰ বহুত ডিফাৰেঞ্চ আছে। চ' এইটো মান আমি শুদ্ধও নহয় বুলি ক'ম, যথাৰ্থও নহয় বুলি ক'ম, হৈ গ'ল।